Kerepo Nipai Kreketong Arnikang Sampo Pai Pora Minit Kripo Apor Malom Dimapur Penkewang Gom Iho Makar Bearing Number AS09A7048 Ilai Pen Manja Dak Along Ahir Engtangrak Pen Kachingkoi Berta Ketok Bom Ahut Anke Ko Pai Kemia Jo Katewar Abang Kula Pen Arya Sanghuatum Tangnaraki Sungki Po Avelang Kusit Nang Chathandon Unar Nam Tu? মোৰ নাম অভয় মেছ অভয় মেছ কৰ পৰা আহি আছে আপুনি ডিমাপুৰ ডিমাপুৰৰ পৰা গাইডো কেবা হিহতে ওভারটেক কৈছে নে নে আমি সেবে আমাৰ লাইনত আহিছিলোঁ হয় হয় তো আমাৰ লাইনত হেতে আহিছে হয় হয় তাৰ পিছত আমি সেবে উল্টা ফালে দিস সাইডত গৈছোঁ হয় হয় রাইট সাইড ফালে গৈছোঁ এটি টাইমতে মিস ব্যালেন্স হৈ গেনে রাইট সাইডত পৰি গলো ওকে একোটো হোৱা নাই ন কেইজন আছিল গাড়ীৰ ভিতৰত চাৰিজন চাৰিজন দুজনে গলি দিয়া পেৰেন্টছক মাতি বলে পেৰেন্টছক কন্টেক্ট কৰি বলে আমি দুজন আছোঁ ওকে